Brightest Entertainment presents. তুমি আরামত বহি টিভি চাই থাকা, মই অকলে ৰান্ধি বাঢ়ি খাম। অৱশ্যে শুবৰ সময়ত তোমাক কম যে দোস্তি মোৰ শুবৰ হল, তুমি ওলাই যাবা, মই তাৰপিছত নাক বজাই বজাই আৰামত শুই থাকিম। হয় নেকি? ঠিক আছে, ময়ো ইয়াতে বহিলো, মোক এৰি থৈ তুমি কেনেকৈ খোৱা কেনেকৈ খোৱা মই চাম। বৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।